ଏହି କାର୍ଯ୍ୟକ୍ରମରେ ଯୋଗ ଦେଇଥିବାରୁ ମୁଁ ନିଜକୁ ବଡ଼ ଭାଗ୍ୟବାନ ମନେ କରୁଥିଲି ଏତେ ସୁନ୍ଦର ଏତେ ଅନ୍ତରଙ୍ଗ ଗୋଟେ କାର୍ଯ୍ୟକ୍ରମ ଯେ ହେଇପାରେ ମୋର କେବେ ଧାରଣା ହିଁ ନଥିଲା ବହୁତ ସାହିତ୍ୟିକ ଅନୁଷ୍ଠାନ ସହିତ ବହୁତ ସଭା ସମିତିକୁ ଯାଇଛି କିନ୍ତୁ ଏଇ ସଭାର ନିଆରାପଣ ମୋତେ ପୁରା ମୁଗ୍ଧ କରିଦେଇଥିଲା ଆଉ ଜଗନ୍ନାଥଙ୍କ ବିନା ତ ଓଡ଼ିଆଙ୍କର କିଛି ହୁଏନି ପୁଣି କାହାର କାହା ପାଇଁ ଏ କାର୍ଯ୍ୟକ୍ରମ କହିଲେ ନୀଳଶୈଳର ଲେଖକ কথা সম্রাট সুরেন্দ্র মহান্তি তা কো দিগটা বা মু আলোচনা করে পারি বা এই ছোটিয়া ভিডিও মাধ্যমে কখন তাঁর পরিচয় দিয়ে আপন মানে যদি জাঁয়া চাহিদা সে যে সুন্দর পুস্তক সব রচনা করে যাই সেইয় সব পড়বে যদি তাহলে যাই তা ঠিক রে জবে এই কার্যক্রমটি আয়োজিত হয়েছিল তাহে দুইতম জন্ম জয়ন্তীপ্রাই ସେ ଜନ୍ମ ହୋଇଥିଲେ ଆଷାଢ଼ ମାସର ଗୋଟିଏ ବର୍ଷା ଝିପ୍ଝିପ୍ ଝରୁଥିବା ସନ୍ଧ୍ୟାରେ ସେ ନିଜ ଭାଷାରେ ହିଁ ଲେଖିଛନ୍ତି ଆଉ ମହାପ୍ରଭୁ ଅଣସରରେ ଥିଲେ ସତରେ ସଭା ଚାଲିଥିବା ଭିତରେ ଅସରାଏ ବର୍ଷା ବି ହୋଇଗଲା ତାଙ୍କ ଉପରେ ପୁରା ଜଗନ୍ନାଥଙ୍କର କୃପା ଅଛି ମୁଁ ତ ତାଙ୍କର ନୀଳଶୈଳ ବହିର ଗୋଟିଏ ବିମୁଗ୍ଧ ପାଠିକା ଆଉ ରବୀନ୍ଦ୍ର ମଣ୍ଡପରେ ଯେତେବେଳେ ଏହାର ଅଭିନୟଟା ଦେଖିଲି ନା ମୁଁ ପୁରା ରୋମାଞ୍ଚିତ ହୋଇଯାଇଥିଲି সতরে আপন মানে যদি কি দেখিবে অনুভব কি লেখা কি কাজয়ী লেখা সতরে জন সাধিক জনৈতিক জনে লেখক সর্বোপরি জনে ওড়িয়া স্বাভিমানী ভাবে মানে ওড়িয়ার কু চিহ্ন ব্যক্তিত্ব মো মোপাই সে নমস্য মো ও জাতির তাঁর প্রতির এই ভাবনা রহিব যদি তাঁকর লেখা সমগ্রক পড়িপার আই ইয়ে হেলে লোপা লোপাআপা পুনি কি কয় লোপামুদ্ৰা মাহি সি কেৱল সুৰেন্দ্ৰ মাহি সুযোগ্য কন্যা নুহুতি সে আম ওড়া মাতিৰ জনেযোগ্য কন্যা সি আমাৰ মহিলা কমিশনৰ ভাৱৰ অৱস্থাপিত ৰূপ কহিপ ভিডিঅ' মাধ্যমৰে মই আলোচনা কৰো নহ'লে যোন বিজ্ঞ ব্যক্তি মানে সব বিভিন্ন দিগৰী ସୁରେନ୍ଦ୍ର ମହାନ୍ତିଙ୍କ ସମ୍ପର୍କରେ ଆଲୋଚନା କଲେ ପ୍ରକୃତରେ ମୋର ମନ ଭିତରେ ତାଙ୍କ ପ୍ରତି ଆହୁରି ଶ୍ରଦ୍ଧା ଆଉ ଭକ୍ତି ବଢ଼ିଗଲା ଆଉ ଏହି ମିଟିଂରେ ଯାହା ମାନେ ଯେଉଁ ଶୈଳୀରେ ସଭାଟି ହେଲା ସେଇଟା ବି ମୋ ପାଇଁ ଗୋଟିଏ ଶିକ୍ଷଣୀୟ ଥିଲା ଏଇଠି ଦେଖନ୍ତୁ କାଗଜ ପ୍ଲେଟ୍ରେ କିଛି ଫଳ ମଝିରେ ଦିଆହୋଇଥିଲା ପହଞ୍ଚିବା ମାତ୍ରେ କିଛି ପାନୀୟ ଦିଆଯାଇଥିଲା ଆଉ ସେ ପାନୀୟକୁ ପରସାଯାଇଥିଲା ବାଉଁଶର ଗୋଟିଏ ଝୁଡ଼ିରେ মু তো সবুব ৰুমাল ব্যৱহাৰটা আপোনাক দেখা কাষকি কি মনে ৰখি মুছু পেপৰ নিজে ব্যৱহাৰ কৰে নাই আবুবে আপোনাৰ এই বাৰ্তা পহঁচাবু চাহে যে টিছু পেপৰ ব্যৱহাৰটিক যদি আমি কমাই দবা তা বস্তে আমি বহু ভাৱে টিছু ব্যৱহাৰ কৰো যি খাই ব্যৱস্থা থাকে সেই খাই ৰূমালি দেখা পিছত সবু যুৰেন্দ্ৰ মাহিত কিছা ব্যক্তিগত সম্পৰ্ক থকা বড় ভা বেগ হৈ সেনেৰে বক্তব্য ৰখি লবুবিলাক শ্ৰোতাটি হব পচন্দ কৈ মোৰ বক্তব্য দবাৰ যোগ্যতা কেৱল অনুভৱ কৰি নাহি তথাপি মু ভাবুচি এইযোৰ সভাৰ অনুপ্ৰাণিত হৈ আছিল ভাবুচি যে আমি যি মানে বয়স হৈছে আমি যদিও সাহিত্যক আম পিলা পাখেৰে নপঞ্চবা এই কথা বি অপা কহিলে ত'লে আম পৰ পিঢ়ি ওড়িয়া প্ৰত্যেক আগ্ৰহ প্ৰকাশ কৰিব আমাৰ গোটেই দায়িত্ব ৰলি কৰা উচিত সেইপাই মু ভাবিলি কালি লাইভ প্ৰগ্ৰামে আপোনাক কৈছিলি যে এণিকি মই মাছকু প্ৰথমে মাছকু গোটেই ক্ষুদ্ৰগল্প পঢ়িব আৰম্ভ কৰি যদি আপোনাৰ পাখে সেইটা আদৃত হুই ত' প্ৰতী সপ্তাহেৰে গোটেই ক্ষুদ্ৰগল্প পঢ়িবি আও এই ভৰি মহিষী যিমান সাহিত্য প্ৰত্যা প্ৰত্যাৰ স্বাভিমানকু বঞ্চাই ৰখিবৰ বহুত অৱদান ৰচয় গোটেই সংক্ষিপ্ত জীৱনী মোৰ প্ৰচেষ্টাৰে কৰি আপোনাৰ পাখে পহাইবাৰ উদ্যম করি এই যে নিসব মুখিলি যা মত লাগিলা যে প্রকৃতরে এটা আমার গোটে জন বিশিষ্ট ওড়িয়া ব্যক্তিত্ব আমি কিছু ওড়িয়া একত্রিত হয়েছিল এইটা আমার উপলব্ধি হল আসব যে ভাবটা কু একাঠি করে আমার অপা লোপামুদ্রা মাহীতি সি যেহেতু সুেদ্র মাহন্ত ঝিও ও স্বাভিমান তাঁর পাখে গভীর ভাবে অসুবিধা তক্ষিপ্ত পৰিচয় হ'লে বিষয় কহা কৰো নহয় এতিয়া ব্য়প্ত যে সংক্ষিপ্তৰে কহা ঠিক হ'ব নাই এই গোটেই পহৰ বি উন্মোচন হৈছিল আছে আমি সবু বহুত অন্তৰংগ হৈ আগ কু আমাৰ এই বিশিষ্ট লেখক মানে যি মানে আমি স্বাভিমানকু বঞ্চাই ৰখিচ্ছিল সেই আমি কণ কৰি পাৰিবা বিষয়ে আমি বহুত আলোচনা কলু আপাত এতিয়া নিজৰ কৰি পাৰি সময় কিবি সভা ভংগ আমি ভাৱৰ আদান প্ৰদান হলু সেই ভিতৰত খাইবাৰ প্ৰস্তুতি হৈগলা চমৎকাৰ কদলী পত্ৰৰে প্ৰসাদ ও হো পূৰা উৰিয়া উড়ীয়া লাগিলা সবু ওড়িয় পোণৰ পুৰি গলা স্থলা সেইটো বিদায় আছিলে ভাবুৰি যে মু গোটেই গুণ্ডুচি পৰীক্ষি ওড়িয়াৰ স্বাভিমান ৰক্ষা ক